নমস্কার বন্ধুসকল, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। তো বন্ধুসকল, আজি মই আপোনালোকৰ কাৰণে এটা সুন্দৰ জাদু লৈ আহিছোঁ। জাদুটো হ'ব এখন ৰুমাল বা এখন হেংকি বা এখন হেণ্ডকাৰ্চি। এখন গুলপীয়া ৰুমাল মই জাদুৰ দ্বাৰা কেনেকৈ নচুৱাম আৰু এখন ৰুমালৰ পৰা দুখন ৰুমাল কেনেকৈ হয় মই তাকেই আপোনালোকক দেখুৱাম। তো প্ৰিয় বন্ধুসকল, যদি আপোনালোকে মোৰ চেনেলটোৰ নতুন হৈ থাকে তেন্তে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ পাহৰি নাযাব আৰু শ্বেয়াৰ এটা মাৰিব, লগতে লাইকো এটা মাৰিব। কাৰণ আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰি থাকে তেতিয়াহ'লে মোৰ জাদুৰ নটিফিকেশ্যনবোৰ আপোনালোকে অতি সোনকালে পাই যাব, সকলোতকৈ আগত পাব আৰু মোৰ সুন্দৰ সুন্দৰ বা সৰু সৰু জাদুবোৰ আপোনালোকে উপভোগ কৰিব পাৰিব। আগন্তুক দিনত যাতে মই আপোনালোকৰ কাৰণে আকৌ নতুন নতুন বা আকৰ্ষণীয় বা ডাঙৰ ডাঙৰ জাদুলৈ আহিব পাৰোঁ, তাৰ কাৰণে আপোনালোকে মোক আপোনালোকৰ ছাবস্ক্ৰাইব কৰি আপোনালোকৰ মোবাইলত মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক সহায়ৰ হাত আগবঢ়াওক আৰু মই আপোনালোকক নিত্য নতুন জাদু দেখুৱাই যাম। তো বন্ধুসকল, দেরি নকৰোঁ, জাদুটো আৰম্ভ কৰোঁ। তো বন্ধুসকল, জাদুটো চাই কেনে লাগিল? যদি ভাল লাগিছে তেন্তে ছাবস্ক্রাইব কৰিবলৈ পাহৰি নাযাব, শ্বেয়াৰ কৰিবলৈ পাহৰি নাযাব আৰু লাইক এটা নিশ্চয় মাৰিব। আশা ৰাখিছোঁ আপোনালোকৰ ভাল লাগিব। গতিকে বন্ধুসকল, আজিলৈ ইমানতে সামৰিছোঁ। জয় আই অসম।